টিয়কৰ কলিয়াপানী কমাৰ গাঁৱৰ পৰা নিৰুদ্দেহ বুৱাৰী শনিবাৰৰ পৰা নিৰুদ্দেহ হৈ আছে প্ৰস্তুতি বৰা নামৰ মহিলাগৰাকী কমাৰ গাঁৱৰ বিমান বৰা নামৰ ব্যক্তিজনৰ পত্নী প্ৰস্তুতি বৰা এফালে বৃদ্ধ মাতৃ আৰু আনফালে আঢ়ৈ বছৰীয়া কণমানি উপায়ন্তৰ হৈ পৰিছে এতিয়া স্বামী বিমান বৰা আধাৰ লিংকৰ কামত অৰুণোদয় কেন্দ্ৰলৈ গৈছিল মহিলাগৰাকী আৰু তেতিয়াৰ পৰাই আজি পৰ্যন্ত কোনো ধৰণৰ যোগাযোগ হোৱা নাই পৰিয়ালৰ সৈতে মহিলাগৰাকীৰ সম্ভেদ পালে টিয়ক আৰক্ষীয়ে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে 8399058596 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে নম্বৰটো পুনৰবাৰ জনাইছো 8399058596 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে প্ৰস্তুতি বৰা নামৰ মহিলাগৰাকীয়ে আধাৰ লিংক কৰিবলৈ অৰুণোদয় কেন্দ্ৰলৈ গৈছিল আৰু তাৰ পাছৰে পৰা এই পৰ্যন্ত কোনো ধৰণৰ সম্ভেদ বিচাৰি পোৱা নাই মহিলাগৰাকী আৰু এতিয়া পৰিয়ালৰ লোকে কোনো ধৰণৰ সম্ভেদ পালে মহিলাগৰাকীক কোনো স্থানত যদি প্ৰত্যক্ষ কৰে তেনেহ'লে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে মাৰ বাবে শনিবাৰে 9 বজাত আহি সেইটো ইয়াৰ ঘৰৰ পৰা ইয়াৰ পৰা ঘূৰি নগৈ তাই কেনি গ'ল কোনো সুসত্ব নাই ইতিমধ্যে আমি থানাটো খবৰটো জনাইছোঁ দেওবাৰে দিয়া হ'ল থানাত এতিয়া এই ধৰণে মই কেনেকৈ কনভেণ্টটোত ৰাখিম কনভেণ্টটো বহুত আমনি কৰে আৰু এনেকৈ ৰাখোঁতে মিলে অকণমান বহুত দিগদাৰ প্ৰব্লেম হয় এতিয়া কাম কৰি অলপ চলিবলগীয়া হয় দিগদাৰ হ'লা যেনেধৰণে তাই য'তে আছে ধৰক আৰক্ষী বিষয়ালে সকলেও যদি সহায় কৰে আপোনালোকৰ জৰিয়তেও হ'লে সহায় কৰি দিয়ে আমাৰ যদি ঘূৰি আহক তাই